আজি বিশ্ব হস্তি দিবস। বিশ্বত হাতীৰ সুৰক্ষা আৰু হাতী মানুহৰ সংঘাত দূৰীকৰণৰ বাবে 2012 চনৰ পৰাই প্ৰতি বছৰে উদযাপন কৰি আহিছে বিশ্ব হস্তি দিবস। বৰ্তমান হাতী আৰু মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিলেও অতীজৰে পৰা হাতী মানুহৰ মাজত আছে এক নিবিড় সম্পৰ্ক। এই সম্পৰ্ক অব্যাহত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তা আৰু পৰ্যটনৰ সেৱাত আৰম্ভণিৰে পৰা নিয়োজিত হৈ আহিছে হাতী। দুৰ্গম এলেকাত বনকৰ্মীৰ সৈতে সমানে কৰ্তব্য পালন কৰি আহিছে কাজিৰঙাৰ হস্তি বাহিনীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত থকা 65টা বিভাগীয় হাতীক চৰকাৰী কৰ্মচাৰীৰ দৰে গণ্য কৰে চৰকাৰে। সেয়েহে চৰকাৰী কৰ্মচাৰীৰ দৰে কোনো পলম নোহোৱাকৈ বিভাগীয় হাতীসমূহৰ খাদ্যৰ বাবে অহা ধন মুকলি কৰি দিয়ে। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ব্যৱহৃত হাতীসমূহক চৰকাৰী নীতি নিয়ম অনুসৰি অৱসৰ দিয়া হয়। करना आज एक गुरुत्वपूर्ण दिन क्योंकि काजीरंगा अकल एक राष्ट्रीय उद्यान और टाइगर रिजर्व बोली नाई काजीरंगा कार्बी एंगलांग मिली एट एलिफेंट रिजर्व से भी 2003 ईसन डिक्लेयर करी से डिपार्टमेंट ऑफ एलिफेंट तमार विभिन्न काम भी लगा मैं यूज करूँ तो सेप्टेम्बर अक्टोबर ए टू टाइम भी मैंने तो हमार पेट्रोलिंग मैंने तो हाथी रोल मैंने तो डांगर रोल प्ले करे और अक्टोबर पिछत मैंने तो हमें अकलू ना हमारे 65 एलिफेंट 12 एलिफेंट हमें टूरिज्म कारण यूज करे तो जीप मैंने जीप सफारी कनेक्टेड फेमस हुई কাজিরঙ্গাত এলিফেন্ট সাফারি বি মানে টু এটা ফেমাস এটা ট্যুরিজম পয়েন্ট অফ এটা থাকে তো ভালে মান টুরিস্ট বিলাক করে তার কারণে একটা বুকিং আর ডিমান্ডস বিলাক বি এটা থাকে তো হাতি কাজিরঙ্গাত মানে বিভিন্ন লেভেলত মানে আমাক মানে সহায় করে।